বৰ্তমান কোভিড মহামাৰীয়ে কাল ৰূপ ধাৰণ কৰাৰ সময়ত বাগান এলেকাৰ ৰাইজৰ মাজত মহামাৰী প্ৰতিহত কৰাৰ বাবে সজাগতা সৃষ্টিৰ উদ্দেশ্যে বৰপথাৰ শাখাৰ উদ্যোগত বৰপথাৰ অঞ্চলৰ বাগানৰ জনসাধাৰণৰ মাজত প্ৰচাৰ চলাই অসম চাহ জনজাতি ছাত্ৰ সন্থাৰ কেন্দ্ৰীয় সমিতিৰ এটা দলে তেখেতসকলে চাহ শ্ৰমিকসকলৰ মাজত মাস্ক, চেনিটাইজাৰ আদি বিতৰণ কৰাৰ লগতে প্ৰতিষেধক কিয় লোৱাটো প্ৰয়োজন তাৰ ওপৰত বক্তৃতা প্ৰদান কৰে। আনহাতে অসম চাহ জনজাতি ছাত্ৰ সন্থা কেন্দ্ৰীয় সমিতিৰ নিৰ্দেশ মৰ্মে আটছাৰ বৰপথাৰ শাখা তথা বাভজান প্ৰাথমিক গোটৰ উদ্যোগত কেন্দ্ৰীয় সমিতিৰ সভাপতি ধীৰাজ গোৱালাই শুভাৰম্ভ কৰে এটা অনলাইন ভেকচিন পঞ্জীয়ন কেন্দ্ৰৰ। দলটোত আছিল কেন্দ্ৰীয় সমিতিৰ সভাপতি ধীৰাজ গোৱালা, সহ সম্পাদক জগদীশ বৰাইক আৰু সাংস্কৃতিক সম্পাদক মহেশ্বৰ গোৱালা। ফাৰ্ষ্ট ফেজত আচলতে বাগিচাবিলাকত ইমান সংক্ৰমণ হোৱা নাছিলে কোভিডৰ। ছেকেণ্ড ফেজত অসমৰ প্ৰায় 250খন চাহ বাগিচাত ইতিমধ্যে কোভিড ইনফেকশ্যনটো আৰম্ভ হৈছে আৰু বাগিচাৰ 2000তকৈ অধিক লোক কৰোণা পজিটিভ ইতিমধ্যে হৈছে। গোলাঘাট জিলাৰ আজি মই প্ৰায় কেইবাখন চাহ বাগিচা বৰফলং, হাউতলি, বাদলিপৰা, ঠিক তেনেকৈ যোৱাকালি নুমলীগড়, বৰ্ষাপুৰি, এইবিলাক যিবিলাকত কোভিড খুব বেছি সংক্ৰমণ হৈছে চাহ বাগিচাবিলাকলৈ গৈছিলোঁ। কণ্টেইনমেণ্ট জ'ন আছে, তাতে কণ্টেইনমেণ্ট জ'নবিলাকত মাস্ক, চেনিটাইজাৰ এইবিলাক আমি অসম চাহজনজাতি ছাত্ৰসন্থাৰ ফালৰ পৰা বিতৰণ কৰিছোঁ। অলপ সজাগতা সৃষ্টিৰ কাৰণে চেষ্টা কৰি আছোঁ আৰু বিশেষভাৱে বাগিচা অঞ্চলত এটা ডাঙৰ সমস্যা হৈছে আৰু লগতে গ্ৰামাঞ্চলতো এইটো প্ৰব্লেম যে চৰকাৰে যিটো কৈছে যে অনলাইন ৰেজিষ্ট্ৰেশ্যন ভেকচিনৰ ক্ষেত্ৰত, এইটো আচলতে আমাৰ বহু মানুহৰ হাতত এণ্ড্ৰইড মোবাইল নাথাকে। মোবাইল থাকিলেও বহুতে আচলতে অনলাইন ৰেজিষ্ট্ৰেশ্যন কৰিব নোৱাৰে। শ্লট বুকিংটো সম্ভৱ নহয়, ইমান সহজ কথাও নহয় যে বুকিং কৰি ল'ব পাৰিব। গতিকে আমি চৰকাৰক বাৰম্বাৰ আহ্বান জনাই আছোঁ, চাহ বাগিচাত যিটো হাৰত কোভিড বাঢ়িছে, অসমৰ মুঠ পজিটিভৰ সংখ্যাৰ প্ৰায় আধা বাগিচা অঞ্চলৰ ৰোগী এতিয়া চিনাক্ত হৈছে লাহেকৈ। আৰু বাগিচাৰ অঞ্চলটো খুব অভাৰ পপুলেটেড এৰিয়া, বাগিচাৰ লাইনত পপুলেশ্যনটো খুব বেছি হয়। গতিকে সেইবিলাক কথালৈ লক্ষ্য ৰাখি আমি চৰকাৰক কৈছোঁ যে ভেকচিনেশ্যনটো অফলাইন ভেকচিনেশ্যন হ'ব লাগে। আচলতে প্ৰতিজন শ্ৰমিকে যাতে ভেকচিন পায় তাৰ কাৰণে ব্যৱস্থা কৰিবলৈ আমি চৰকাৰক আটছাৰ ফালৰ পৰা কেইবাখন মেমৰেণ্ডাম দিছোঁ আৰু মুখ্যমন্ত্ৰী ডাঙৰীয়াকো আমি আহ্বান কৰিছোঁ যে বাগিচাত ভেকচিনেশ্যনটো আচলতে অফলাইন কৰিব লাগে আৰু অধিক হাৰত ভেকচিন দিব লাগে। টেষ্টিং হোৱা নাই বহুত চাহ বাগিচাত, টেষ্টিং নোহোৱাকৈ আচলতে আপুনি ক'ব নোৱাৰে যে বাগিচাত কৰোণা নাই বুলি। এতিয়া পাভজান চাহ বাগিচাত আজিলৈকে টেষ্টিং হোৱা নাই, টেষ্টিং হোৱাৰ পিছতহে আচলতে গম পোৱা যাব যে ভৱিষ্যতে কৰোণা সংক্ৰমণ আৰম্ভ হৈছে নে নাই হোৱা। গতিকে সেইকাৰণে চৰকাৰক দুটাই আমি আহ্বান জনাইছোঁ যে টেষ্টিংটো সকলো শ্ৰমিকৰ কৰিব লাগে, ভেকচিনেশ্যনটো সকলো শ্ৰমিকৰ কৰিব লাগে আৰু লগে লগে কণ্টেইনমেণ্ট জ'নত থকা দৰিদ্ৰ পৰিয়ালক যিখিনি সাহাৰ্য চৰকাৰে কৈ আছে 2000টকাকৈ দিয়াৰ কথা কৈছে 14 ডেজ কোৱাৰেণ্টাইনত থকা এটা দুখীয়া পৰিয়ালক। কিন্তু প্ৰেক্টিকেলি ফিল্ডত যেতিয়া আমি আহিছোঁ কোন পৰিয়ালে আচলতে 2000 টকা সুবিধাটো পোৱা নাই। তো আচলতে দুখীয়া মানুহ যেতিয়া চৰকাৰৰ সাহাৰ্য নাপাব 14 দিন কোনোৱেতো নোখোৱা নোপোৱাকৈ আৰু কণ্টেইনমেণ্ট জ'নত থাকিব নোৱাৰে। তো কণ্টেইনমেণ্ট জ'নৰ প্ৰট'কল ভংগ হ'ব, ৰুল ব্ৰেক হ'ব, শ্ৰমিক হয়তো খাবলৈ বিচাৰি নিজৰ পেটৰ কাৰণত হয়তো কোনোবা দিন হাজিৰা কৰিবলৈ ওলাই যাব, আল্টিমেট স্প্ৰেড হ'ব কৰোণা খুব বেছি ধৰণে। সেইকাৰণে আমি ভাবোঁ যে চৰকাৰে যিবিলাক নিয়ম কৰিছে নিয়মবিলাক প্ৰেক্টিকেল ফিল্ডত প্ৰযোজ্য হৈছেনে নাই তাৰ এটা অবজাৰ্ভেশ্যন চৰকাৰৰ থাকিব লাগে। মই যিমানবিলাক কণ্টেইনমেণ্ট জ'নত গৈছোঁ ক'তো কিন্তু গভৰ্ণমেণ্টৰ গাইডলাইনৰ মতে কোনো সুবিধা কণ্টেইনমেণ্ট জ'নৰ দুখীয়া পৰিয়ালে পোৱা নাই।